নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু ডিফু মেডিকেল কলেজৰ তথা ডি এম ইৰ যিখিনি ষ্টাফ নাৰ্ছ আৰু গ্ৰেড থ্ৰীৰ টেকনিকেলৰ পদ আছিলে, সেই পদখিনিৰ এডমিট কাৰ্ডসমূহ ৰিলিজ হৈছে, আপোনালোকে নিশ্চয় গম পায়। তো যদি আপোনালোকৰ ভিতৰত কোনোবা কেণ্ডিডেটে এপ্লাই কৰিছিলে ষ্টাফ নাৰ্ছ আৰু তাত এডমিট কাৰ্ডসমূহ এতিয়া উলিয়াই ল'ব পাৰিব। কালিৰ পৰা দিছে আৰু এক্সাম ডেট হৈছে আপোনালোকৰ 25 আগষ্ট। তো আপোনালোকৰ 19 আগষ্ট যোৱাকালিৰ পৰা এডমিট কাৰ্ডসমূহ দিছে, গতিকে আপোনালোকে যদি অফিচিয়েল নটিফিকেশ্যনটো চাব বিচাৰে ইয়াত ক্লিক হেয়াত গুচি যাব, আৰু যদি এডমিট কাৰ্ডটো ডাউনলোড কৰিব বিচাৰে ইয়াতে লিংক দিয়া আছে, ক্লিক হেয়াত যাব আৰু এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। তো ইয়াত আপোনালোকে জাষ্ট ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো ভৰাব দিব, পাছৱৰ্ডটো ভৰাব দিব, দি পিনি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে যে বহুত কেণ্ডিডেটে সুধি আছে যোনখিনি গ্ৰেড ফ'ৰৰ এডমিট কাৰ্ড কেতিয়া দিব, এক্সাম কেতিয়া হ'ব, সেইখিনি আপোনালোকৰ আগষ্ট মাহৰ প্ৰথমতে এডমিট কাৰ্ডসমূহ আহি যাব প্ৰায় 9 তাৰিখমানৰ পৰা। তো আপোনালোকে কি কৰিব লাগিব, ইয়াতে যিটো ৱেবছাইট দেখা পাইছে আছাম জবছ নিউজ .com-ৰ, ইয়াতে এটা মেনুত গৈ পিনি এডমিট কাৰ্ডৰ ছেকশ্যন আছে। তো যেতিয়া আপোনালোকে এডমিট কাৰ্ডসমূহ ৰিলিজ হয় যিকোনো ডিপাৰ্টমেণ্টৰ যিকোনো চাকৰিৰ, আপোনালোকে এডমিট কাৰ্ডৰ ছেকশ্যনত মাজে মাজে ভিজিট কৰিব, তাতে এডমিট কাৰ্ডসমূহ আপোনালোকে পাই যাব। আৰু ডি এম ইউ যেতিয়া আপোনালোকে বা ডি এছ এছ এইখিনি যেতিয়া এডমিটটো ৰিলিজ দিব আপোনালোকে তাত গৈ পাব, নাইবা ইয়াৰে যিটো হোম পেজ হয় আছাম জবছ .com-ৰ, তাতে ক্লিক কৰি আপোনালোকে হোম পেজতো মাজে মাজে ভিজিট কৰিব, নতুন চাকৰি খবৰবোৰ পাব, লগতে এডমিট কাৰ্ডটো আহিলেও ইয়াতে পাই যাব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। তো আপোনালোকৰ যদি কোনোবা ফ্ৰেণ্ডে এপ্লাই কৰিছিলে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, লগতে ইয়াতে পষ্টটো শ্বেয়াৰ কৰি দিব পাৰিব, ৱেবছাইটৰ ফেচবুক হোৱাটছএপৰ অপশ্যন আছে শ্বেয়াৰ কৰা। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।